How to care rose plant in summer. Namaskar, apunaluke saise apunar YouTube channel My Passion Garden. Aji kotha patu hokolue sobore moromor ebit phul jetu gulab rose plant oti sundor phul yat bahut color bahut variety phul etu ejupas by English rose jitu thanda dinot phul ahe aru goromor dinot yat phul kono dhoronor phul নাহে আৰু ইয়া গৰমৰ দিনত বিশেষ যত্নৰে আমি ঠাণ্ডাৰ দিনলৈ ৰখাব পাৰোঁ আৰু যিহেতু এজবাই বাই ইংলিছ ৰোজ ইয়াস মেইনটেনেন্সটো অলপ বহুত বেছি নহয় তথাপিও অলপ মেইনটেনেন্স কৰাৰ ইয়াত প্ৰয়োজন প্ৰথম আপোনালোকে এতিয়া এপ্ৰিলৰ মাহ আৰম্ভ হৈছে গৰমো যথেষ্ট পৰিবলৈ ধৰিছে গোলাপৰ গছজোপা যদি আপুনি টাবত লগাইছে তেতিয়া হলে ঠাণ্ডা জেগালৈ য'ত দিনটোত দুঘণ্টাৰ পৰা তিনি ঘণ্টা ৰ'দ পৰে তেনেকুৱা জেগালৈ লৈ যাওক প্ৰথম আৰু লগতে ইয়াৰ ছফ্ট প্ৰুনিং কৰক যেনে ফুল লাগি শেষ হৈছে গোলাপজোপা এইটো ছফ্ট প্ৰুনিং একদম ছফ্ট এইটো ডালত মই দেখাইছোঁ এনেকুৱা ছফ্ট প্ৰুনিং 2 বা 3 ইঞ্চি মানুহে কাটিব যাতে গছজোপা বেছি কাটি নিদিয়ে আপোনালোকে সেইটো চাব এনেকৈ কাটিব ছফ্ট প্ৰুনিং কৰিব হাৰ্ড প্ৰুনিং একদমেই নকৰিব আৰু চাওক মই 10 দিনমানৰ আগত প্ৰুন কৰিছিলোঁ আৰু এতিয়া চাওক ইয়াৰ ৰিজাল্ট ইমান ধুনীয়াকৈ নতুন নতুন লিপছ ইয়াত আহিছে এয়া চাওক নতুন নতুন লিপছ আহিবলৈ ষ্টাৰ্ট কৰিছে এয়া লিপছ নতুন নতুন গোটেই গছজোপাত নতুন নতুন লিপছ ধুনীয়াকৈ আহিছে আৰু ইয়াত হয়তো এতিয়া 1-2 কলিও মাৰিব ইয়াত ফুলিব হয়তো তাৰপিছত আপুনি ছেকেণ্ড কাম কৰিলে ৰুট প্ৰুনিং প্ৰুন কৰিলে গছজোপা তাৰপিছত এতিয়া পানী ৱাটাৰিং গৰমৰ দিনত ইয়াত বিশেষ পানীৰ প্ৰয়োজন হয় কাৰণ চাওক গোলাপৰ মাটি সদায় মষ্ট হ'ব লাগে অলপ ভিজি থাকিব লাগে বেছিও একেবাৰে বোকা কৰি দিব নালাগে মাত্ৰ অলপ ভিজি থাকিব লাগে ইয়াত দিনত বেছি যদি গৰম পৰে দিনত 2 বাৰ আপোনালোকে পানী ৱাটাৰিং কৰিব আৰু ৱাটাৰিং ওপৰৰ পৰা ঢালি নিদিব পানী আৰু তলত দিব ধুনীয়াকৈ তলত পানী দিব যাতে ইয়াৰ গ্ৰেনেজ চলি পানীটো আউট হৈ যায় তেনেকৈ পানী দিব দিনটোত 2 বাৰ পানী দিব যাতে মাটিটো মইষ্ট থাকে আৰু এতিয়া হওক ফাৰ্টিলাইজাৰ ইয়াত ফাৰ্টিলাইজাৰৰ ভিতৰত বানানা পিট ফাৰ্টিলাইজাৰ দিব পাৰে ঘৰতে বনাব পাৰে যোনটো এটকাও খৰচ নহয় তেনেকুৱাবিলাকে সদায় গছত আমি প্ৰয়োগ কৰাটো প্ৰয়োজন আমাৰ গাৰ্ডেনখনত আমাৰ ফুলনিখনত যিটো আমাৰ বিলকুল টকাৰ খৰচ নহয় ঘৰতে আমি তৈয়াৰ কৰিব পাৰোঁ যেনে বানানা পিল ফাৰ্টিলাইজাৰ যোনটো কলৰ বাকলি দি তৈয়াৰ কৰা হয় সেইটো ব্যৱহাৰ কৰিব আৰু যদি আপোনালোকৰ এনেকুৱা ধৰণৰ পাতবিলাক খাই দিয়ে কিবা পোক লাগে তেতিয়াহ'লে আপুনি নিম অইলৰ স্প্ৰে কৰিব পাৰে ইয়াত নিম অইল স্প্ৰে কৰিব আৰু ব্ৰাহ্মী কম্প'ষ্ট ইয়াত দিব ব্ৰাহ্মী কম্প'ষ্টটোত এইটো কাৰণে দিব লাগে ইয়াত পানীটো মইষ্টৰ হয় বা পানীটো ব্ৰাহ্মী কম্প'ষ্টে ৰখাই থয় আৰু যদি আপোনাৰ ঘৰত ব্ৰাহ্মী কম্প'ষ্ট নাই তেনেহ'লে ভালকৈ 2 বছৰ বা 3 বছৰ পুৰণা গোবৰো ইয়াত দিব পাৰে কাৰণ গোবৰটো যদি বেছি নতুন হয় তেনেহ'লে ইয়াত গোবৰ যিহেতু গৰম সৃষ্টি হয় যাৰ কাৰণে গছজোপাক বেয়াও হৈ যাব পাৰে সেইকাৰণে গোবৰ দিলে সাৱধান হ'ব যাতে গোবৰটো পুৰণা হয় আৰু ভালকৈ পচি যোৱা গোবৰ হয় নহ'লে ব্ৰাহ্মী কম্প'ষ্ট আপোনালোকে খুব সুন্দৰভাৱে দিব পাৰে ইয়াত আৰু চাব আপোনাৰ গছজোপা খুব হেল্ডি থাকিব ধুনীয়াকৈ সেউজীয়া হৈ থাকিব আৰু ফুল আহিব খুব সুন্দৰভাৱে ফুল আহিব আৰু প্ৰত্যেক প্ৰায় 15 দিনৰ মূৰে মূৰে তাত ফাৰ্টিলাইজেশ্যন কৰিব বানানা পিল ফাৰ্টিলাইজাৰ ব্যৱহাৰ কৰিব আৰু ইয়াত বানানা পিল ফাৰ্টিলাইজাৰ ব্যৱহাৰ কৰিব আৰু ইয়াত নিম অইলৰ স্প্ৰে কৰিব আচ্ছা গছজোপা ঠাণ্ডা থাকিব এইকেইটা কথা মানি চলিলে চাব আপোনালোকৰ গোলাপত খুব সুন্দৰভাৱে খুব ধুনীয়াকৈ ফুল আহিব আৰু নতুন নতুন কোনো ধৰণৰ পোক নালাগিব গছজোপাত আৰু